অসমত কেৱল আঞ্চলিকতাবাদেহে জাতীয় স্বার্থক অগ্রাধিকাৰ দিব। শক্তিশালী আৰু সমৃদ্ধিৰ অসম গঢ়িবলৈ আঞ্চলিক শক্তিৰ বিকল্প নাই। এই মন্তব্য অসম যুব সন্থাৰ। গুৱাহাটী প্ৰেছ ক্লাবত অনুষ্ঠিত এখন সংবাদমেলত যুব সন্থাই প্ৰকাশ কৰে, আঞ্চলিকতাবাদক শক্তিশালী কৰিবলৈ সন্থাই আঞ্চলিকতাবাদ সবলীকৰণ যাত্ৰা নামৰ এক বিশেষ কাৰ্যসূচী অব্যাহত ৰাখিছে। কংগ্ৰেছ চৰকাৰক তীব্ৰ সমালোচনা কৰি সন্থাৰ সভাপতি শ্যামন্ত কাশ্যপে কয়, আমি অসম যুৱ সন্থাই আগন্তুক লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত আমি সকলো আঞ্চলিকতাবাদী ৰাজনৈতিক আৰু দল ৰাজনৈতিক আৰু অৰাজনৈতিক দল সংগঠনক আমি ঐক্যবদ্ধ হ'বলৈ আহ্বান জনাইছোঁ। আঞ্চলিকতাবাদৰ পক্ষত থিয় দিবলৈ আমি আহ্বান জনাইছোঁ। আমি অসম যুৱ সন্থাই, অসম গণ পৰিষদ, সদৌ অসম ছাত্ৰ সন্থা, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, কৃষক মুক্তি সংগ্ৰাম সমিতিকে আদি কৰি যিবোৰ জাতীয় আৰু জনগোষ্ঠীয় সংগঠন আছে সকলোকে এইবাৰ কংগ্ৰেছৰ বিৰুদ্ধে সবলভাৱে আগবাঢ়িবলৈ আমি আহ্বান জনাইছোঁ। আঞ্চলিকতাবাদ সবলীকৰণ যাত্ৰা অসম যুৱ সন্থাই খুব সোনকালে আৰম্ভ কৰিব। আঞ্চলিকতাবাদক স্থায়ীভাৱে প্ৰতিষ্ঠা কৰাৰ কাৰণে আৰু নতুন প্ৰজন্মৰ মাজত আঞ্চলিকতাবাদৰ ভেটি শক্তিশালী কৰাৰ কাৰণে আমি সমগ্ৰ অসমত ইমূৰৰ পৰা সিমূৰলৈ আমি গৈ বিধানসভা সমষ্টি ৱাইজ আমি কাম কৰিম অসম যুৱ সন্থাই। আৰু যিসকল সমাজ সচেতন নাগৰিক আছে, বুদ্ধিজীৱী আছে, ছাত্ৰ প্ৰতিনিধি আছে, যুৱ প্ৰতিনিধি আছে, সকলোৰে লগত আমি আলোচনাৰ মৰ্মে মত বিনিময় কাৰ্যসূচী আমি ল'ম আৰু আঞ্চলিকতাবাদৰ ভেটি শক্তিশালী কৰিবলৈ আমি আঞ্চলিকতাবাদ সবলীকৰণ কাৰ্যসূচী আমি খুব সোনকালে ৰূপায়ণ কৰিম। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।